News18 Assam Northeast digital page moi dibakor ase swagatam janaisu aru dekha gose Kaliaborot obbahoto ase bonno hosti upodrop kali nihao bonno hosti upodrop cholaise Kaliabor Hunari bagan elaka ta dekhuaisu disso eya hoise Kaliabor Hunari baganor disso jot boga gonju namo lokjon ei ghor tu bonno hosti nosto kora bhangi pela aru dekhuaisu hati khuj yat ase ei muhurtot aru eta pokando hati নিহা প্রায় 12 মান বজাত আহিছিল আৰু আহি পেলাই এই বগা গঞ্জুৰ ঘৰটো এনেদৰে ক্ষতি সাধন কৰে অৱশ্যে সেই সময়ত ঘৰটোত কোনো লোক নাছিল তেওঁ কাখৰে বটিজাকৰ ঘৰতে আছিল নিহা কিন্তু তথাপিও নিহাৰ ভাগত এটা পকাণ্ড বন্য হস্তিয়ে আহি এই ঘৰটো বিস্তৰ ক্ষতি সাধন কৰে আৰু পূৰ্বেও এই ঘৰটো ক্ষতি সাধন কৰিছে বন্য হস্তিয়ে দুসপ্তাহ পূৰ্বে বন্য হস্তিয়ে এই ঘৰটোত উপদ্রব চলাইছিল ঘৰটো কিছু ক্ষতি সাধন কৰিছিল আৰু কালি নিহা পুনৰ বন্য হস্তিয়ে আহি A ঘৰ to বিস্তৰ ক্ষতি সাধন কৰে আৰু ইয়াত থকা চাউলৰ বস্তা ধানৰ বস্তা টানি এনেদৰে খাইছে আৰু দেখা গৈছে যে ইগদিন ধৰি কলিয়াবৰত বন্য হস্তিৰ উপদ্ৰৱ অব্যাহত আছে কলিয়াবৰ ভিন্ন এলেকাত বন্য হস্তিৰ এনেদৰে নিহাৰ ভাগৰ উপদ্ৰৱ চলাই খাদ্য খণ্ডত কামাখ্যা সংৰক্ষিত বনাঞ্চল তথা কামাখ্যা পাহাৰৰ পৰা ওলাই অহা বন্য হস্তিয়ে অতি নিহায় এনেদৰে ক্ষতি সাধন কৰা কথা পোহৰলৈ আহি আছে আৰু আমি এই মুহূৰ্তত বগা গঞ্জু ঘৰত আছো আৰু তেওঁ পৰা কিছু জানিব চেষ্টা কৰিম হাতী কেতিয়া আহিছিল হাতী 12টা মানত আহিছে কেইটা হাতী অকলে অকলে কি কৰিলে হাতীয়ে হাতীয়ে আহি বেৰ ভাঙি আৰু ধানটো অলপ আছিলে এইটো খিচিলে চাউল মোনাটো লৈ গ'ল নে খালে ভগৱান জানে আগতো এবাৰ ভাঙিছিল নেকি আগতো একবাৰ কিমান দিন আগত যোৱা সপ্তাহ দুই সপ্তাহমান হৈছে এইটো হাতী ইয়াত আহিয়ে থাকে নেকি আহিয়ে থাকে ফৰেষ্টৰ হাতী নেখেদে নেকি হেতে অহা লগে লগে হাতী গাইব হাতী প্ৰায় আহি থাকে আহিয়ে থাকে মানে একে জেগাত নাই গোটাই ঘূৰি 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 ফৰেষ্টে পহৰা দিয়ে নাই পহৰা এটা কেম্পতে কেম্পতে দিয়ে ইয়াত নেদেখে আপোনালোকে নাই ইয়াতো নাহে ইয়াত যেতিয়া ফোন কৰিব তেতিয়াহে আহে আৰু নিশ্চয়কৈ দেখা গৈছে যি বন্য হস্তিৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত ইয়াৰ বন বিভাগ চূড়ান্তভাৱে ব্যৰ্থ হৈছে কিয়নো তেওঁলোকে বন্য হস্তিৰ কোনোবা এটা গৃহ ক্ষতি সাধন কৰাৰ পিছত ফোন কৰাৰ পিছতে তেওঁলোক ওলাই আহে কিন্তু নিশাৰ ভাগত যি ধৰণে তেওঁলোকে পহৰাৰ ব্যৱস্থা কৰিব লাগে বন্য হস্তি ওলাই অহা পথবোৰত তেওঁলোকে পহৰাৰ ব্যৱস্থা কৰিব লাগে তেনে কৰা কিন্তু পৰিলক্ষিত হোৱা নাই যাৰ ফলত প্ৰতি নিশাই এনেদৰে বন্য হস্তিয়ে এই অঞ্চলটোৰ বিভিন্ন স্থানত বহু লোকৰ ক্ষতি সাধন কৰিছে কাৰোবাৰ ঘৰ ভাঙিছে কাৰোবাৰ ভঁৰাল ভাঙিছে কাৰোবাৰ পকী ঘৰ ভাঙিছে কিন্তু বন্য হস্তিৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত কিন্তু বন বিভাগে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উঠিছে আৰু এনেদৰে দেখা গৈছে যে কলিয়াবৰ ভিন্ন অঞ্চলত প্ৰায়ে বন্য হস্তি ওলাই আহে কামাখ্যা পাহাৰ হওক লগতে বুঢ়া পাহাৰ এলেকাৰ পৰাও জখলামন্ধা দিশেও বন্য হস্তি ওলাই আহে এই সোণাৰী বাগানত কামাখ্যা পাহাৰৰ পৰা খাদ্য খণ্ডত বন্য হস্তি ওলাই আহে কিন্তু এই বন্য হস্তি যে উপদ্ৰৱে দীৰ্ঘদিনীয়া এতিয়া নহয় উপদ্ৰৱ অব্যাহত আছে কিন্তু এই বন্য হস্তিৰ উপদ্ৰৱ ৰোধ কৰাত ইয়াৰ স্থানীয় বন বিভাগে কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই যাৰ ফলত এনেদৰে প্ৰতি নিশাই বন্য হস্তি ওলাই আহিছে খাদ্য খণ্ডত আৰু খাদ্য খণ্ডত ওলাই অহা বন্য হস্তিয়ে গৃহস্থ ঘৰৰ আশে পাশে ভ্ৰমণ কৰে যাতে তেওঁলোকৰ মজুত কৰি ৰখা ধান চাউল আদি খাব পাৰে আৰু সেই উদ্দেশ্যে দেখা গৈছে বন্য হস্তিয়ে বাৰম্বাৰ এই অঞ্চলবোৰত উপদ্ৰৱ চলাই আছে কিন্তু বন বিভাগে এই উপদ্ৰৱ বন্য হস্তিৰ যি উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত বৰ বিশেষ ভূমিকা গ্ৰহণ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে